লোকসভা নিৰ্বাচনৰ পিছৰ পৰা অন্যান্য প্ৰান্তৰ লগতে শিৱসাগৰ জিলাটো প্ৰতিবিধ অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ দাম হুৰা হুৰে আচলতে বৃদ্ধি পাইছে যাৰ বাবে ব্যৱসায়ীসকলৰটো লোক লোকচানৰ সন্মুখীন হৈছেই আৰু গ্ৰাহকসকলৰো তথব্য অৱস্থা বাৰুকৈ জ্বলা কলা খাইছে জুই লাগিছে এক প্ৰকাৰৰ দা বজাৰত মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ কেন্দ্ৰীয় বজাৰত যিখনত সকলো শ্ৰেণীৰ ইয়াত গ্ৰাহক আহে বিভিন্ন প্ৰান্তলৈ ইয়াৰ পৰা যোগান ধৰা হয় বিভিন্ন খাদ্য সামগ্ৰী মই পোনে পোনে এগৰাকী ব্যৱসায়ী আছে তেওঁৰ পৰা জানিব বিচাৰিম কি কি বস্তুৰ আচলতে দাম বাঢ়িছে প্ৰথমে তেওঁৰ পৰা জানিব বিচাৰিম দাদা আলু চৌবিছ টকা আছিলে কেইদিনমানৰ আগত এতিয়া কেইটকা হ'ল এতিয়া এই খাদ্য হেৰি থাৰ্টি ফাইভ পিয়াঁজ পিয়াঁজ থাৰ্টি এইটি নাই থাৰ্টি টু আছিলে কিয় বাঢ়িছে সেইটো ক'ব নোৱাৰিম তেওঁলোকে গম পাই ডাঙৰ বেপাৰ পিয়াজ আলু বাঢ়িছে কেৱল পিয়াঁজ আলু নহয় বিলাহীৰ দাম এশ বিশ টকা হৈছে গৈ শিৱসাগৰত সেইদৰে এ প্ৰতিবিধ পাচলিৰ দাম আচলতে এশ ওপৰত চেঞ্জ কৰি কোবাইছে প্ৰতিবিধ পাচলিৰ দামে গ্ৰাহক আছে দাদা কি ললে অঁ আলু পিঁয়াজ কেইটামান ল'লো এতিয়া উপায় নাই এই তাকৰ তাকৰকৈ ল'ব লগা হৈছে কিয় উপায় নাই এতিয়া দাম বাঢ়ি গৈছে গতিকে আমাৰ নিচিনা মধ্যবিত্ত শ্ৰেণীৰ মানুহ বা নিম্ন মধ্যবিত্ত শ্ৰেণীৰ মানুহৰ কাৰণে অত্যন্ত মানে অসুবিধাৰ সৃষ্টি হৈছে কাৰণ নোৱাৰোঁ নহয় ইমানখিনি এফৰ্ড কৰিব আৰু ইমান দ্ৰুত হাৰত যদি এনেকৈ বৃদ্ধি হ'বলৈ হয় আমাৰ নিচিনা মানুহখিনিৰ কাৰণে অকণমান দিগদাৰে হ'ব সেইটো জীৱন ধাৰণ কৰিবলৈ সঁচা কথা যোগান বিভাগৰ কোনো নিয়ন্ত্ৰণ নাই নিয়ন্ত্ৰণটো বৰ্তমান নায়েই জিলা প্ৰশাসনে আচলতে বজাৰত চকু দিব লাগিছিল কিন্তু আচলতে পাইকাৰী যিসকল ব্যৱসায়ী তেওঁলোকে ইচ্ছামতেই আচলতে দাম বঢ়াই আছে আৰু এই যোৱা নিৰ্বাচনৰ পিছৰ পৰা নিৰ্বাচন হোৱাৰ পৰা বৰ্তমানলৈকে সকলো সামগ্ৰীৰে সত্তৰ শতাংশ দাম বৃদ্ধি পাইছে উদাহৰণস্বৰূপে আলু বিছ টকাৰ পৰা এতিয়া প্ৰায় পঁয়ত্ৰিছ টকা হ'লগৈ পিঁয়াজ পঁচিছ টকাৰ পৰা এতিয়া প্ৰায় আঠত্ৰিছ টকা হ'লগৈ সেইদৰে মিঠাতেলৰ দাম বাঢ়িছে মচুৰ দাইলৰ দাম বাঢ়িছে যিবোৰ সামগ্ৰী আচলতে সৰ্বসাধাৰণ ৰাইজৰ কাৰণে লাগে সেই সৰ্বসাধাৰণ শ্ৰেণীৰ মানুহে যিবোৰ সামগ্ৰী ক্ৰয় কৰে আলু কেইটামান ক্ৰয় কৰে পিঁয়াজ ক্ৰয় কৰে নহৰু ক্ৰয় কৰে মচুৰ দাইল অকণমান লয় মিঠাতেল অকণমান লয় শাক পাচলি লয় সকলো সামগ্ৰীয়ে অতি বৃদ্ধি পাইছে যাৰ কাৰণে আমি এইটো ভাবিছিলো যে নিৰ্বাচনৰ পিছত যদি বিজেপি চৰকাৰ তৃতীয়বাৰৰ বাবে আহে সেই বজাৰৰ ওপৰত কোনো নাথাকিব সেইকাৰণে ইলেকশ্যনৰ ফল ঘোষণা কৰাৰ দিনাই আচলতে পেট্ৰল ডিজেলৰ মূল্য বাঢ়িছে আৰু তাৰ পিছৰ পৰা এতিয়া সকলো সামগ্ৰীৰ দাম বৃদ্ধি পাইছে গতিকে এইটো এটা ভয়াৱহ ইংগিত দাঙি যোগান বিভাগে আচলতে কোনো ধৰণৰ তেওঁলোকে পৰ্যবেক্ষণ নকৰে বজাৰ তেওঁলোকে তদন্ত নকৰে পৰিদৰ্শন নকৰে তেওঁলোকে পাইকাৰী ব্যৱসায়ীৰ লগত মিলি আছে আৰু মধ্যভোগী হিচাপে তেওঁলোকে কাম কৰি আছে বুলি আমাৰ ধাৰণা হয় কাৰণ ইয়াত কোনো নিয়ন্ত্ৰণ নাই হয় নিয়ন্ত্ৰণ নাই নিৰ্বাচনৰ ফলাফল যি চাৰি জুনত যোৱা চাৰি জুনত ঘোষণা কৰিছিলে আৰু ফলাফল ঘোষণাৰ পিছদিনাখনেই কিন্তু বৃদ্ধি পাইছিলে পেট্ৰল ডিজেলৰ মূল্য আমি সকলোৱে জানো যে ডিজেলৰ দাম বৃদ্ধিৰ লগে লগে আন সামগ্ৰীসমূহৰো দাম বৃদ্ধি হয় কাৰণ পৰিবহণ ব্যয়টো বাঢ়ি যায় যাৰ পৰিণতি আচলতে ভোগ কৰিছে সৰ্বসাধাৰণ ৰাইজে পাচলিম দাদা পাচলি এশ টকা কেজি হৈছে বিলাহী বিলাহী আশী টকা কেজি কিমান আছিল আগত চল্লিছ টকা কেজি আছিল আচৰিত সঁচাকৈয়ে আচৰিত যে চল্লিছ টকা পৰ্যন্ত চল্লিছ শতাংশ পৰ্যন্ত ইয়াত দাম বাঢ়িছে দুগুণৰো অধিক দাম বাঢ়িছে কেইদিন এসপ্তাহৰ আগত যি পিয়াজ আচলতে যি গাজৰৰ মূল্য কিলো চল্লিছ টকা আছিলে সেই গাজৰ এশৰ পৰা এশ বিছ টকা হৈছেগৈ যি বিলাহীৰ দাম এসপ্তাহ পূৰ্বে এক কিলো বিলাহীৰ দাম চল্লিছ টকা আছিলে সেই বিলাহীৰ দাম বৰ্তমান আশী টকা হৈছেগৈ এয়া মই শিৱসাগৰ কেন্দ্ৰীয় বজাৰৰ ছবিখনহে দেখোঁ দেখুৱাইছোঁ যিবিলাক গাঁৱে ভূঞে বাকী সৰু সৰু ব্যৱসায়ী আছে বা দোকান পোহা আছে সেইবিলাকত এই দাম আৰু বৃদ্ধি পাইছে কাৰণ গাঁও ভূঞলৈ যোৱাৰ যি পৰিবহণ খৰচ সেইটো বাঢ়ি যায় যা যাৰ ফলত বৰ্তমান আচলতে চহৰে হওক গাঁৱে ভূঞে হওক সকলোতে সকলো খাদ্য সামগ্ৰীৰ দাম অত্যাধিক বৃদ্ধি পোৱাৰ ফলত বাৰুকৈ জ্বলা কলা খাইছে কিন্তু ইয়াৰ পিছতো দল সংগঠনে যদিও প্ৰতিবাদ কৰিছে কিন্তু নীৰৱ দৰ্শক হৈ আছে যোগান বিভাগ